নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে ২৭ ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা অতি ভয়ংকৰ খবৰ। দুৰ্ঘটনাত পতিত হৈছে সেনাৰ হেলিকপ্টাৰ। দুজন মেজৰকে ধৰি ৬ গৰাকী সেনা বিষয়া নিহত। পাকিস্তানৰ বেলুচিস্তানত দুৰ্ঘটনাগ্ৰস্ত হৈছে সেনাৰ এখন হেলিকপ্টাৰ। এই হেলিকপ্টাৰ দুৰ্ঘটনাত দুজন মেজৰ সহ ৬জন জোৱানৰ মৃত্যু ঘটিছে। বিগত সময়ছোৱাত এই অঞ্চলত সেনাৰ কেইবাখনো হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে। পৰৱৰ্তী খবৰটো হৈছে অসমৰ পৰা বিদায় ল'লে আনন্দ মিশ্ৰই। বিদায় জনাই ক'লে অসমক মই প্ৰাণ ভৰি ভাল পাওঁ। অসম এৰি বিহাৰলৈ যাব IPS বিষয়া আনন্দ মিশ্ৰ। এইবাৰ অসম মেঘালয় কেডাৰ এৰি বিহাৰ কেডাৰলৈ যাব আনন্দ মিশ্ৰ। জানিব পৰা মতে শীঘ্ৰেই বিহাৰ কেডাৰত যোগদান কৰিব আৰক্ষী বিষয়াগৰাকীয়ে। বৰ্তমান অসম আৰক্ষীৰ ক্ৰীড়া বিভাগৰ AIGPৰ দায়িত্বত আছিল আনন্দ মিশ্ৰ। অসমৰ পৰা ডেপুটেশ্যনত যাব বিচাৰিছিল আনন্দ মিশ্ৰই। বিষয়াগৰাকীয়ে ব্যক্তিগত অসুবিধাৰ বাবে ডেপুটেশ্যনৰ বাবে আবেদন কৰিছিল। তাৰ পাছতে অসম চৰকাৰে অনুমতি দিলে আনন্দ মিশ্ৰক। পৰৱৰ্তী খবৰটো হৈছে মোৰ বিপক্ষে হাজাৰবাৰ যাওক, নিবনুৱা ল'ৰা বিপক্ষে যাব নালাগে। মুখ্যমন্ত্ৰীৰ এই মন্তব্য। তিনিদিনীয়াকৈ কাজিৰঙাত অনুষ্ঠিত চিন্তন বৈঠকৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল। চিন্তন বৈঠকত কি আলোচনা কৰা হ'ল তাৰ সবিশেষ সংবাদ মাধ্যমৰ সন্মুখত ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ উপৰি মুখ্যমন্ত্ৰীগৰাকীৰ লগত সৎগুৰুৱে নিশা কাজিৰঙা ভ্ৰমণ কৰাৰ পাছতে সৃষ্টি হোৱা বিতৰ্কৰ সন্দৰ্ভতো মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। সংবাদ মাধ্যমক উদ্দেশ্যি পুনৰবাৰ কেতবোৰ মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। হিমন্ত বিশ্ব শৰ্মাক মাৰি কাটি পেলাই দিয়ক। মোৰ এগেইনষ্টত হাজাৰবাৰ যাওক, নিবনুৱা ল'ৰাৰ এগেইনষ্টত যাব নালাগে। পৰৱৰ্তী খবৰটো হৈছে দুৰ্গা পূজাৰ পিছতে আন্দোলনৰ হুংকাৰ টাইপাকে ধৰি কেইবাটাও সংগঠনৰ। ৬ জনগোষ্ঠীয় সংগঠনক লৈ গঠন হ'ব উমৈহতীয়া মঞ্চ। জনজাতিকৰণক লৈ দুৰ্গা পূজাৰ পিছতে আন্দোলনৰ হুংকাৰ চুতীয়া জাতিৰ যুৱ সন্মিলন অসম, টাইপা আৰু আদিবাসী ছাত্ৰ সন্থাৰ সংগঠনৰ। সোমবাৰে সংবাদমেল আয়োজন কৰি এই মন্তব্য কৰে এই তিনি সংগঠনে। পৰৱৰ্তী খবৰটো হৈছে অসমৰ ভূমি সংৰক্ষণৰ বাবে সৎগুৰুৰ সংস্থাৰ লগত চুক্তি স্বাক্ষৰ। অসমৰ ভূমি সংৰক্ষণৰ বাবে ঈশা ফাউণ্ডেশ্যনৰ লগত চুক্তি স্বাক্ষৰ। অসমক সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে আগুৱাই নিয়াৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা গ'ল দিছিল, যিটো গ'লত ২০২৬ চনলৈ ছেট কৰি ৰাখিছে। ৰাজ্যখনৰ সকলো বিভাগতে উন্নয়নৰ মুখ দেখুওৱাৰ বাবে কাজিৰঙাত এই চিন্তন বৈঠক অনুষ্ঠিত কৰা হৈছে। অসমৰ ভূমি সংৰক্ষণৰ বাবে সৎগুৰু জগদীশ যোগী বাসুদেৱৰ সংস্থা ঈশা ফাউণ্ডেশ্যনৰ লগত এক চুক্তি স্বাক্ষৰিত কৰাৰ কথা ব্যক্ত কৰে অসম চৰকাৰৰ ভূমি সংৰক্ষণ আৰু হস্ততাঁত বস্ত্ৰ বিভাগৰ মন্ত্ৰী UG ব্ৰক্ষই। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছ সভাপতিৰ নিৰ্বাচনৰ পৰা বাহিৰ গেহলট। ৰাজস্থানত নতুন নাটক। কংগ্ৰেছৰ সভাপতি নিৰ্বাচনত আৰম্ভ হৈছে নতুন নাটক। ফেভাৰিট বুলি অভিহিত কৰা অশোক গেহলটে নিৰ্বাচনত দৰাচলতে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব নে নাই সেইটোৱে স্পষ্ট নহয়। সমস্যাটো আৰম্ভ হৈছে ৰাজস্থানত। গেহলটৰ অনুগত প্ৰায় ৮২জন বিধায়কে দেওবাৰে নিশা ৰাজ্যিক বিধানসভাৰ পৰা পদত্যাগ কৰিছিল। তেওঁলোকে দাবী কৰিছিল যে যিসকলে ২০২০ চনৰ জুলাইত গেহলট চৰকাৰৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল তেওঁলোকৰ পৰা মুখ্যমন্ত্ৰী হ'লে গ্ৰহণ কৰা নহ'ব। গেহলট কংগ্ৰেছৰ সভাপতি হ'লে শচীন পাইলটে ৰাজস্থানৰ মুখ্যমন্ত্ৰীত্ব লাভ কৰিব বুলি জল্পনা কল্পনা আৰম্ভ হোৱাৰ লগে লগে গেহলটৰ সমৰ্থকসকলে তেওঁলোকৰ অসন্তুষ্টি প্ৰকাশ কৰে। পৰৱৰ্তী খবৰটো হৈছে ভয়ংকৰ ঘটনা। ৰাছিয়াৰ বিদ্যালয়ত অচিনাক্ত দুৰ্বৃত্তৰ গুলীচালনাত নিহত শিক্ষক ছাত্ৰসহ ১৩জন। ৰাছিয়াৰ এখন বিদ্যালয়ত অচিনাক্ত বন্দুকধাৰীৰ নিৰ্বিচাৰ গুলীচালনাত কমেও ১৩জন নিহত হৈছে। সোমবাৰে মধ্য ৰাছিয়া সংঘটিত ঘটনাটোত কমেও ২০জন আহত হয়। মৃতসকলৰ ভিতৰত কেইটিমান শিশু আছে বুলি জানিব পৰা গৈছে।
ৰাছিয়াৰ তদন্ত সমিতিয়ে এক বিবৃতিত কয় যে মস্কোৰ পৰা 960 কিলোমিটাৰ দূৰৰ উডমুৰ্টিয়া অঞ্চলৰ ইজভেস্কৰ বিদ্যালয়ত নিৰ্বিচাৰ গুলীচালনাৰ ঘটনা সংঘটিত হয়। মৃতসকলৰ ভিতৰত 2জন শিক্ষক, 5জন শিক্ষাৰ্থী আৰু 2জন সুৰক্ষা কৰ্মী আছে। পৰৱৰ্তী খবৰটো হৈছে আইন ভংগ কৰি নিশা কাজিৰঙাত প্ৰৱেশ। মুখ্যমন্ত্ৰী সহ সদগুৰুৰ বিৰুদ্ধে এজাহাৰ দাখিল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, জয়ন্ত মল্ল বৰুৱা, সদগুৰু জগদীশ বাসুদেৱৰ বিৰুদ্ধে বোকাখাত থানাত এজাহাৰ দাখিল কৰা হৈছে। শনিবাৰে সন্ধিয়া সদগুৰু জগদীশ বাসুদেৱৰ সহিতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিধায়ক জয়ন্ত মল্ল বৰুৱাই বন্যপ্ৰাণী সংৰক্ষণ আইন 1972 ভংগ কৰা বুলি অভিযোগ তুলি দাখিল কৰা হৈছে এজাহাৰ। জীপাল কৃষক শ্ৰমিক সংঘই বোকাখাত থানাত এজাহাৰখন দাখিল কৰি অতি সোনকালে দোষীক গ্ৰেপ্তাৰৰ বাবে দাবী তুলিছে। লগতে মুখ্যমন্ত্ৰীৰ লগতে প্ৰৱেশ কৰা সজাতি দলটোক ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ দাবী তোলাৰ সমান্তৰালভাৱে আইনী ব্যৱস্থা গ্ৰহণ কৰাৰো দাবী জনায়। পৰৱৰ্তী খবৰটো হৈছে হিজাব বিৰোধী প্ৰতিবাদৰ নেতৃত্বত দিয়া যুৱতীক আৰক্ষীৰ গুলী। প্ৰতিবাদক লৈ 4গৰাকী যুৱতীৰ মৃত্যু। ইৰাণত হিজাব বিৰোধী প্ৰতিবাদৰ নেতৃত্ব দি থকা 20 বছৰীয়া হাদিছ নাজাফি নামৰ এগৰাকী যুৱতী আৰক্ষীৰ গুলীত নিহত হোৱাৰ খবৰ পোৱা গৈছে। তেওঁৰ মৃত্যু সম্পৰ্কীয় কেইবাটাও ভিডিঅ' সামাজিক মাধ্যমত ইতিমধ্যে ভাইৰেল হৈছে। তথ্য অনুসৰি শনিবাৰে হাদিছে তেহৰানৰ পৰা কিছু দূৰত অৱস্থিত কাৰাজ চহৰত বহুতো মহিলাৰ সৈতে প্ৰতিবাদ কৰি আছিল। সেই সময়ছোৱাত আৰক্ষীয়ে তেওঁক 6 জাই গুলী মাৰে, যাৰ ফলত যুৱতীগৰাকী থিতাতে নিহত হয়। প্ৰতিবাদ আৰু দমনৰ বাবে শংকিত হৈ পৰা ইৰাণৰ কট্টৰপন্থী চৰকাৰে কেইদিনমান আগতে ইণ্টাৰনেটো বন্ধ কৰি দিছিল। নাজাফিয়ে আনকি আৰক্ষীৰ সন্মুখতো হিজাব পৰিধান কৰা নাছিল আৰু আৰক্ষীৰ সন্মুখতে তেওঁ চুলিও কাটিছিল। শনিবাৰে কাৰাজত এনে ধৰণৰ এটা প্ৰতিবাদৰ সময়তে আৰক্ষীয়ে নাজাফিক 6 জাই গুলী মাৰিছিল। পৰৱৰ্তী খবৰটো হৈছে ভয়ংকৰ নাও দুৰ্ঘটনা। মহালয়ৰ পৰা উভতাৰ পথত ডুব গ'ল নাও, বৰ্তমানো সন্ধানহীন বহুতো। এক ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। যাত্ৰী ভৰ্তি এখন নাও ডুব গৈছে। নাও দুৰ্ঘটনাটোৰ ফলত 23জন লোক নিহত হৈছে। এই নাও দুৰ্ঘটনাটো বাংলাদেশৰ পঞ্চগড়ত সংঘটিত হৈছে। জানিব পৰা মতে মহালয় উপলক্ষে বাদেশ্বৰী মন্দিৰলৈ নাৱেৰে যাত্ৰা কৰাৰ সময়তে এই ঘটনা সংঘটিত হয়। নাওখন ডুব যোৱাৰ ফলত 23জন লোক নিহত হৈছে আৰু 12জনতকৈও অধিক লোক সন্ধানহীন হৈ আছে। এতিয়ালৈকে উদ্ধাৰ হোৱা মৃতদেহবোৰত 12গৰাকী মহিলা আৰু 8টা শিশু অন্তৰ্ভুক্ত আছে।